এইটো পুনিয়া নহয় হৈছে সপনত পেটুৱে দৰাটা দেখা পাম তোমাক বিয়া পাতি নিব আহিছে আৰু মই আৰু তুমি গোল্লা মিলাই আছা মোৰ বিয়াত নেকি ঐ ফালতু চালতু বাদ দে ময়ো এতিয়া সিদ্ধেশ্বৰ খুৰাহঁতৰ ঘৰলৈ গৈ আছো সি যিমানেই ৰৌজাল মৌজাল কৰি চিঞৰ বাখৰ কৰি গাঁওখনক নজনাত কিয় মোৰো কথা ৰাইজে শুনিব লাগিব দোষটোৰ মত তপন্দা কোৱাহে নাছিলো মই আগতে জানো অস্তাত কি আগতেই জানে জানই যদি নকওঁ কিয় সময়ত তোমাৰ লাইফত দেখোন ভৱেশ লাগে কিয় বা হ'ব তুমিহে মে ভৱেশ এনে আৰু বাকী ঘৰত ভাত এতিয়া বোকা খাই কৰিয়ে থাকিবানে সে কিবা অলপ কৰিব গাঁৱত মইহে কাকো উলিয়াব নোৱাৰা হৈছো আপুনিতো নহয় গোটৰ মিটিঙলৈও সকলোৱে উঠে মতা মানুহটো হয় কি কৰি আছে আপুনি গোটেইখন খেলি মেলি হৈ ল'ব।
যে হাই হুল্লা নকৰিলি, হাই হুল্লা মানে আমি তেনেকুৱা মানুহ নহয়। সৰু সৰু কথা কিছুমানত চিঞৰ বাখৰ কৰি ৰাস্তা ৰাস্তাই ঘূৰি ফুৰিম। নিজেই কিবা খেলিব আৰু নিজেই হাতী দেখুৱাব, এইটোৱেই তহঁতৰ প্ৰধান সমস্যা। কথা এটা ক'বলৈ পালেহে আৰম্ভ হৈয়েই গ'ল নহয়। ছাৰ, তহঁত দুয়োটাকে ইয়ালৈ মাতি আনিছো যাতে আলোচনাৰ মাধ্যমেৰে সমস্যাটোৰ মীমাংসা এটা ওলায়। নাই, তহঁতে যদি আলোচনাৰ মাধ্যমেৰে মীমাংসা কৰিব নিবিচাৰ তেনেহ'লে উপায় নাই, গাঁও সভাৰ বিচাৰ পাতিব লাগিব। মাতিলে মাতক, দোষ কৰা নাই যিহেতু কি চৌকি নাও, মোৰ কথা কি দিয়া কথা। মইনো ক'ত দোষ কৰি ইতিহাস ফেৰত হৈছো, মই কিয় বিচৰাম খুৰা, বৰ্তমান মোৰহে হৈছে। 80 চনতে মেট্ৰিকত হাই ছেকেণ্ডলৈ পাছ কৰা মানুহ মই, প্ৰেষ্টিজৰ কথা আছে মোৰ। এই যে অকৰা হৈ উঠা, নাও বুলিলেও টিঙৰ পৰা ননমা, অসমীয়া অকৰা যোজনা মোৰ আছে। এইবোৰ তাহানিতে তহঁতৰ নিচিনা লোকক দেখিয়েই সৃষ্টি কৰা যেন লাগে মোৰ। এতিয়া আমাৰ কথাও নুশুনা হলি। আপোনাক মানুহ কাৰণে সেইদিনা দাসন পালেঙৰ তলত সোমাইছিলো, নহলে মোৰো আজো ককাৰ দিনৰ কলিকতা দা এখন আছে বুলি বকুল দলৰ সকলো মানুহে জানে হয় নেকি। ঠিক আছে তেন্তে, ঠিক আছে। ময়ো আজি ঘোষণা কৰিলো যে ফণি আৰু তপনৰ মাটিৰ সীমাৰ বিবাদ বকুল দলৰ আদালতত উঠিব, নিৰ্দিষ্ট সময়ত দিন বাৰ জনাই দিয়া হ'ব। এই বিষয়তেই ঘোষণা কৰা হ'ব কাৰ মাটি কোনে খেলিছে। আয়োজন কৰা হ'ব বকুল দলৰ আদালত। আদালত বহক কিবা বহক, আপুনি আজিও সেই সোপা গেলি আহিলে। তাতে কি হ'ল, নিজৰ গামা নিজে খাইছো। বিচাৰত আজি চব নেফানেফ কৰি দিম বাপেকে, আজি হয় গুৱাহাটী নহয় ৰঙা মাটি, চাই থাকিবা। চাই থাকিম দিয়ক, আপোনাক চাবলৈকেতো মই লগত যাম। তালুকদারর মাজত হওয়া মাটির সীমাকান্দিক বিবাদর বাবে কাইলৈ অনুষ্ঠিত হব।
সিদিনা রূপমক মই যে একো নোকোয়াক যাবলৈ দিছো শুনা সিহঁতৰ নিজৰ কথাৰে ঠিক নাই আপোনাৰ হৈ আকৌ মাত মাতিব যাওক কি কৰিব লাগে মই কৰি এতিয়া সোনকালে ওলাওক গৈ মোৰ সমনীয়া মিত্ৰগণ লগতে
মোটকৈ কনিষ্ঠ সকলকে শুভাশিষ জনাই আজিৰ বকুল তলৰ আদালত আৰম্ভ কৰিবলৈ লৈছো। মোক সহযোগ কৰিব এই গাঁৱৰে জ্ঞানী গুণী ব্যক্তি জগত চন্দ্ৰ বৰ্মনদেৱে, লগতে মোৰ কন্যাসম ৰেৱতী তালুকদাৰেও দুআষাৰ বক্তব্য ৰাখিব। তেনেহলে আমি বিচাৰ আৰম্ভ কৰোঁ। আজিৰ বিচাৰত মূল গোচৰীয়া হ'ল আমাৰ গাঁৱৰে মণিকান্ত তালুকদাৰ। তেওঁৰ অভিযোগ যে তেওঁৰ প্ৰতিবেশী তপন কুমাৰ দত্তই তেওঁৰ সীমা খেলিছে, সীমাৰ বেৰ আগুৱাই নি তপনে ফণীৰ মাটি বেদখল কৰিছে। আনফালে তপনে ফণীৰ এই অভিযোগ সজোৰে খণ্ডন কৰিছে। তপনৰ মতে এয়া তেওঁৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰ, মিছাতে তেওঁক বদনাম কৰা হৈছে। সেই অপমানৰ পৰা তেওঁ নিজকে মুক্ত কৰিবলৈ ৰাইজৰ ওচৰত ন্যায় বিচাৰিছে। তেনেহলে আমি বিচাৰ আৰম্ভ কৰোঁ। দেচোন ভনী, তয়ে কচোন, তইনো কিহৰ কাৰণে বা কিহৰ ভিত্তিত হাতত দাখন লৈ তপনে মাটিৰ সীমা খেলা বুলি তই চিঞৰি চিঞৰি কলি? তোৰ পৰাই শুনো। মই যি কম সঁচা কম, সঁচাক বাহিৰে এটাও মিছা কথা।